আসসালামু আলাইকুম এভরিওয়ান, এতিয়া আহিব আমার ঘরে আলোহী। আজি আছে মোর ভাগর বিয়ার, মানে মোর কইনাঘাটর প্রথমটা দাওয়াত, মানে পরিয়ালর ফল, মানে বহুত বেশি সোনকাল হয়ে গেল আসলতে। কিন্তু কি করব, মানে জেঠাইহতর ঘরতে আজি প্রথমটো বিয়ার, মানে কইনাঘাটর দাওয়াতো দি দিছে, কারণ জেঠাই আজরি হয়ে যাব না, নহলে জেঠাই অকলহিয়া মানুষ আর কেকাও থাকে নিজের ডিউটি। তো তো জেঠাই রিস্ক লবলে একদম বিচরা নাই, সময়ত যদি খেলি মেলি হয়ে যায় বা সময় যদি না পাও কি হব, সেই বলে জেঠাই সবতকে আগে মানে দাওয়াতো দি দিলে অকমান সময়তকে আগে। তো সেয়াই আর আজি যাম, গধূলিকে যাম এটা আলহী। সেয়াই আর আরম্ভ এইদরে হব ন, কবাত নাই কবাত তো আরম্ভ তো হবই লাগিব। তো আৰু মই মানে সেইটোকে এতিয়া মই কাম বনবোৰ কৰি আছিলোঁ বোলো, গোটেই আজি কাপোৰ কানিবোৰ ধোৱা হল, ফুলনিৰ মাজত আছিলোঁ মই। ফুলনিখন চাব নেকি মোৰ ভাগত, এইখন আছিলোঁ আৰু এইবিলাক কাপোৰবোৰ। আৰু এয়া আলহী আহি পালে, সি চাহ টাও খালে, এতিয়া পোৱালি দিছক মই এই মোজা পাত থোৱা, হাবা হাবা কৈ দিয়া, হাবা হাবা কৈ দিয়া, নাই দিছে আমাৰ ভিডিঅ'টো, হাবা হাবা কৈ দিয়া, এই কি খাব এতিয়া, অ' দিছে দিছে, হাবা হাবা চুনপান লগা, ভাপাত নাইকিয়া কিহেদি খাবা, হয় নে কিহেদি খাবা, হে ৰছী খুলিব গৈছে এখেতে, কথা কেনে নাপাতা, পাতা না হিলাবহে, কপি দি একদম এনে একটি আইও ইংটো কয় আৰু আলহী। এয়াই সেয়া হৈছে আমি ভাগৰ মমায়েক, মোৰ নেনা আৰু জেঠাই, কেকা, বৌ সকলোৱে মিলি এতিয়া ভাত খাই আছে। আৰু তেওঁলোকৰ লগত আমি আগৰে পৰা বহুত ক্লোজ, মানে প্ৰতিটো সুখে দুখে তেওঁলোক আমাৰ লগত থাকে, মানে কোনো নাথাকিলে তেওঁলোক আমাৰ লগত থাকেই থাকে আৰু আমিও তেওঁলোকৰ লগত থাকোঁ। খাইছে দহি গাঁঠিব দিছিলো নিশাই মোৰ ভাগৰ চাদৰখিনি ধুনীয়াকে দহি গাঁঠি দিলে আৰু এতিয়া আকৌ দি পঠিয়াইছো এসোপাকত ৰিটাৰ্ণ, ধুনীয়াকে গাঁঠি দিবি দেই, হাঁহিয়েই গৈছে দেখিছনে, বাই আৰু পাতলো নিজে মধুৰ হলি, মই অকমান মধুৰ হলো এইকেইদিনকে হলি, আৰু এইজোপা ঘৰতে উৰহি লগাইছিলে, উৰহি কুণ্ডলি এনেকৈ কৰি আছে একেলগে, টেঙামৰাও আছে লগত দেখিছেনে, কিন্তু কি কৰিব, কেৰকেটুৱে চব খাই বেয়া কৰি দিছে, মানে খাই কুণ্ডলিটো নাথাকেই, কিন্তু উৰহি দুই এচৰা খাবলৈ পাওঁ বাৰু। কিন্তু এতিয়া মই এইবোৰ চিঙি আছোঁ, আমি এতিয়া যিহেতু নেকি জেঠাই ঘৰলৈ যাম আৰু জেঠাই ঘৰত কৈছোঁ নহয় তামাম আছে ঘৰুৱা বস্তু, তো তেওঁলোকেতো আমাৰ কাৰণে আনিয়ে থাকে, কিন্তু আমি একো দিব নোৱাৰোঁ, সেয়াই ভাবিলোঁ ঘৰুৱা হিচাপে এই উৰহি কিছৰাকৈ লৈ যাওঁ, ভাল হ'ব ন, ঘৰুৱা বস্তু নিলে সকলোৱে ভাল পায়, বাহিৰাটো সকলোৱে নিয়েই আৰু সেইটো নৰ্মেল। আৰু মই এনেকৈ চিঙা চিঙি কৰি এইবিলাক কৰি খুব ভাল পাওঁ কৈছোঁ নহয়, কিন্তু এটা কথা আকৌ, মই এইবিলাকত যতন ল'ব নোৱাৰোঁ, পিছত কিন্তু চিঙিব ধুনীয়াকৈ পাৰোঁ। কুণ্ডলি হ'বই দিয়া নাই, আৰু কুণ্ডলি এইবোৰ আছে, ভাল। আৰু এতিয়া আকৌ ৰেডি হৈ গ'লোঁ জেঠাহঁতৰ ঘৰলৈ যাবৰ কাৰণে, আৰু একেযোৰ পিন্ধি লৈছোঁ, কাৰণ এযোৰ আৰু পিছতনো ক'ত পিন্ধিব পাৰিম, এতিয়া সেইকাৰণে এতিয়াই পিন্ধি লৈ পেলাই শেষ কৰি দিওঁ, বোলে ৱা এনেকৈ যাবি নি, ভাল লাগিছে, ভাল লাগিছে নি এনেকৈ, মোৰতো ভাল লাগিছে, যা এনেকৈয়ে যা, মানুহ ফ্লাইট হৈ যাওক, ফ্লাইট
আৰু তো জেঠাইৰ ঘৰলৈ যাওঁ এটো নেকি থাকিম তো এইবিলাক বৰিয়া বস্তি লৈ লৈছোঁ মানে এদিন থাকিম আৰু আৰু এইফালে জেঠাই আৰু কেকাৰ বাবে গিফ্ট এটা এটা লৈ লৈছোঁ এইবুলি নহয় যে মই কইনা ভাত খাবলৈ গৈছোঁ বুলি লৈছোঁ এইবুলি কাৰণ আমিয়ে মানে তেওঁলোকৰ কাৰণে কিবা ভাল আজিলৈকে মানে একো দিব পৰা নাই কিন্তু তেওঁলোকে আমাৰ কাৰণে বহুত কৰিছে সেইবুলিয়ে আমি ন্যূনতম কিবা এটা মৰমতে লৈ লৈছে এই শাৰীখন থাকি গ'ল অথনি নিবলৈ নিখায় তো এতিয়া বাটত তাইক দি থৈ যাম বহুত দিনৰ মূৰত এতিয়া একেলগে ভনী মই চাৰিওটা একেলগে পৰি ফাইট পৰি ফাইট পৰি रेड परी व्हाइट परी दोनों परियां अपनी अपनी जगह पर बैठ चुकी है और ये है परियों की रानी और ये है परियों की परा আৰু এইফালে আমি পিঁয়াজি লৈ লৈছোঁ আকৌ খাবলৈ বাটতে খাই খাই গৈ থাকিম দেখিছেনে হ'ব পাৰোঁ ক্ষীণমিন কিন্তু খোৱাত ঠিকেই আছোঁ অকণমান ঠিকেই আছোঁ বাৰু আৰু এয়া জেঠাই ঘৰ আহি পাই গ'লহি আৰু এতিয়া চাহ একাপ একাপ খাই লওঁ বোলো প্ৰথমে চাহ খাই লওঁ আৰু আজি বহুত দিনৰ মূৰত জেঠাই ঘৰত থাকিবলৈ আহিছোঁ মানে আমি যেতিয়া অপাৰেশ্যন কৰা হৈছিলে তেতিয়াই প্ৰথম কেইদিনমান ইয়াত থাকিছিলোঁহি সেই তেতিয়াই থকা আজি আৰু আজি আমি জেঠাই ঘৰ আহি পালোহি এতিয়া নাই কৰা জেঠাইহঁতৰ ঘৰ আহি পালোহি ড্ৰেছ চেঞ্জ কৰি লওঁ আৰু এয়া হৰখীৰ কাম তাই গোলাপ ফুলবোৰ কি ধুনীয়াকৈ সজাই ৰাখিছে মোৰ দেখি খুব ভাল লাগিলে মানে মৰম লাগিলে সেইকাৰণে মই ৰেকৰ্ড কৰি ৰাখিলোঁ ধুনীয়াকৈ ভাল লাগিছে ন কওকচোন আপোনালোকৰ ভাল লাগিছেনে আৰু এইফালে খানা আহি গ'ল মানে কি মোৰ দেখিয়ে ভয় লাগিছে আচলতে কওঁতে ভাল লাগে খাম খাম বুলি কিন্তু যেতিয়া মুখৰ আগত আহি যায় ন একদম মানে ভয়ে লাগি যায় আচলতে কেনেকৈ খাম মানে ইমানো খাব নোৱাৰোঁ খোৱাত ভাল বাৰু মই কিন্তু ইমানো ভাল নহয়তো চব দিছে যিমান যি দিব লাগে মানে চব দিছে এজনী কইনা হিচাপে ভাত খোৱালে যি যি থাকে সকলোবোৰ খাইছোঁ আৰু মইতো থাকি থাকি খাইছোঁ দুদিনে কইনা ভাত খাইছোঁ মই আৰু ভনীয়েকৰ কইনা ভাত বুলি ককায়েকে সকলোবোৰ নিজৰ হাতেৰে বনাইছে কেকায়ে চব বনাইছে অকল মানে লোকেল মুৰ্গীটোৰ বাদে বাকী মাছ মাংস ব্ৰইলাৰ হওক কিবা হওক যি আহিছে আইটেম সকলোবিলাক কেকায়ে নিজৰ হাতেৰে বনাই মেলি চব ৰেডি কৰি ৰাখিছে আমি মাত্ৰ খাইছোঁহে আৰু কিছুমানতো ভিডিঅ' কৰিব থাকিও গ'ল কাৰণ খাই থাকোঁতে কিছুমান পিছত আনিছে সেইবিলাকনো কেনেকৈ ৰেকৰ্ড কৰিম হয়নে কিন্তু মোৰ মন আছিলে কাৰণ মোৰ প্ৰথম ভাত ন কইনা ভাত তো চব দেখুৱাব ইচ্ছা আছিলে কিন্তু নহ'লে আৰু লাজো লাগি গ'ল আৰু কেকাও কেমেৰা আগত ইমান কমফৰ্টেবল নহয় তো মোৰ ভাগ অকণমান বেয়াও লাগে কেকাৰ আগত বেছিকৈ মোবাইলটো উলিয়াই থাকিবলৈ তথাপিও বহুখিনিয়ে কৰিলোঁ ৰেকৰ্ড বাৰু আৰু এয়া হৈছে পিছদিনাখনৰ ৰাতিপুৱাৰ সময় ৰাতিপুৱা মানে 10টা বাজিলে আৰু মই এয়া চাহ বোলো খাই লওঁ গুড মৰ্ণিং কি এতিয়া বহুত দেৰিকৈ উঠিছোঁ বাৰু ৰাতি হৈ গ'ল মোৰ ভাগৰ কইনা ভাত খোৱা আৰু এতিয়া দেৰি হওক বা যিয়ে হওক ৰাতিপুৱাৰ চাহটো খাবই লাগিব তো মোৰ ৰাতিপুৱাৰ চাহটো খাবলৈ এতিয়া বাহিৰত আহি বহি লৈছোঁ মানে বাৰাণ্ডাত আপোনালোকে চব কি ধুনীয়াকৈ ফুলবোৰ লগাই লগাই ৰাখিছে সেইফালে নাই বাৰু বাহিৰলৈ আছে ফ্ৰণ্টত আছে বহি আছোঁ আৰু ইয়াতে মই চাহটো খাই লওঁ চাহটো খাই লওঁ আৰু এতিয়া ধুনীয়াকৈ বোলো কি দেখাম ইয়াকে দেখাওঁ সপোন দেখি আছিলোঁ জানেনে সপোন আৰু এইফালে ভিতৰত আহি দেখিলোঁ ৰুটি বনাই আছে আমাৰ হৰখীয়ে তাইৰ কামত বিৰাট ফাষ্ট তো একো মানে দৰকাৰেই নাই কৰিবলৈ আৰু এইফালে চব পিছফালে ধুনীয়াকৈ ব্যৱস্থা কৰি লৈছে জেঠাই আহল বহলকৈ যাতে কোনেও নেদেখেও আৰু বাহিৰতো হয় যাতে নিজে ধুনীয়াকৈ প্ৰকৃতিৰ তলত বহি খাবও পাৰে ব্যৱস্থাটো কৰি লৈছে আমি চবেই এতিয়া মিলি ইয়াত ধুনীয়াকৈ মস্তি মাৰি খালোঁ আপোনালোকক অকণমান ভিডিঅ' কৰি দেখুৱালোঁ অকণমান সোৱাদটো দিছোঁ এনেকৈ বাহিৰত বহি খোৱাৰ শুই সোৱাদ কেনেকৈ কম আৰু বুজাই দিব নোৱাৰি মানে কিন্তু মেইন প্ৰব্লেমটো হ'ল মই খাবলৈ পৰা নাই জানেনে আৰু এয়া চব মেকুৰী একদম মেকুকে দি আছোঁ মেকুৰীয়ে খাই আছে মোৰ খানাখিনি আৰু চৰাইজনী ইমান ধুনীয়াকৈ লাহে লাহে খোজকাঢ়ি ওচৰে পাজৰে ঘূৰি ফুৰিছে মই বোলো কি হ'ল তাইৰ আৰু জানেই নহয় চব লগ খালে কি হয় এলেক্সাৰ তো চলি আছে এলেক্সাৰ আৰু মই শুনি আছোঁ সেয়া খাই উঠিছিলোঁহে আকৌ আহি গ'ল নহয় খানা আজি মানে অকল খোৱাৰেই দিন খাই থাক খায়ে থাক আৰু এইফালে ফুলখিনি মই এইখিনিনো নুঠালে কেনেকৈ থাকিব পাৰোঁ ইমান ধুনীয়াকৈ আছে মই
ফুল নহও তাহলে মোর ভিডিওটা কমপ্লিটে নহল দেন এয়া জেঠাই ঘরে আসো এয়া আর হাতর দাওয়াত খাবলে আহিলো যেতে খোয়া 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 খোয়াই হয়ে আছে আর একেলগেটা সব খাই দিলে তো হেই হয় না এখানে মানে কি অকন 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 অকনকে খোয়াবিল হয়ে আছে আর হয়েও দিন আর এইবিল সব পোস্ট বনায় রাখিছে এইবিল ইমান জল দিছে না ষাঠি সত্তরটামান আছে ইয়াতে বাড়িত মারিবলে পাৰ আছে সাৰ আছে ৱাও ধৰিব পাৰি ই চকুটো বেয়া হ'ল অ' যোনে দেখি ছোৱালীজনী আচলতে দেখি পোৱা নাই মই ভাবিছোঁ সেইকাৰণে ইমান লাহে লাহে খোজ ভাবিছোঁ তাকে ছোৱালীজনী ইমান লাহে লাহে খোজকাঢ়িছে বোলো কি হ'ল বুলিব চকুটোত কিবা হ'ল তাইৰ প্ৰব্লেম চকু ফুটিলে চাওক এইফালেও বেয়া এইফালেও বেয়া কি হ'ল যাওঁ ইয়াক দেখুৱাওঁগে কেকাক দেখুৱাওঁগে ক'ত গ'ল মানে কি ৰখি থাক ইয়াতে নাযাবি ক'তো নাযাবি ক'লা কন্না গ'লি নাযাবি ৰ চিকুৱে দেখি নাপাওঁ আমি ৰাতিয়ে জেঠাহঁতৰ ঘৰলৈ গুচি আহিলোঁ ভাত পানী খাই বৈ আৰু এতিয়া পিছদিনাখন হৈছে আমি সোনকালে সোনকালে গুচি আহিলোঁ জেঠাই ঘৰৰ পৰা আৰু এদিন থাকিবও পাৰিলোঁহেঁতেন কিন্তু নাথাকিলোঁ কাৰণ আজি আছে আমাৰ এখন মিলাদ ঘৰুৱা মিলাদ তো তাত আমি যাবই লাগিব এতিয়া আমি যাব ওলাইছোঁ মেজেঙালৈ মিলাদ এখন আছে তালৈ যাম বৰপাইহঁতৰ ঘৰত তো সেয়া ওলাই আছোঁ এতিয়া কালি জেঠাহঁতৰ ঘৰৰ পৰা আহিলোঁ আৰু ভাবিলোঁ এইটো ভিডিঅ' ইয়াতে লগাই দিওঁ আৰু দুখৰ ধৰকৈ যে অহা হৈছিলে এইকাৰণেই অহা হৈছিলে জেঠাইহঁতৰ ঘৰৰ পৰা কাৰণ মিলাদ নহয় মানে আচলতে আকিকা আকিকা দিয়া আছে তাত গৈ এতিয়া খাই আছোঁ যি পাৰোঁ এফালে যাবলৈ হৈছিলে উৰণাখন ল'বই পাহৰি থাকিছিলোঁ অদ্ভুত মেইন কামটোৱে পাহৰি গৈছিলোঁ জানে এতিয়া উৰণাখন লৈ লওঁ আকৌ মই অথনিয়ে ওলাই মেলি ৰেডি হৈ আছোঁ সিহঁতৰ কাৰণে ৰৈ আছিলোঁ তাৰপিছত এতিয়া লাষ্টত মহিয়ে দেৰি হ'বগৈ আকৌ থৈ দিলোঁ মানে এনেকেই পাৰফেক্ট লাগিছে সেইখন ল'লে কিবা বেছি ডাঙৰ ডাঙৰ দিছে মোৰ মানুহজনী বহুত ডাঙৰ যে সেইকাৰণে মানে বহুত হেৰি কম কম লাগিছে লৈ ল'লে ভোক লাগিছে বৈ যাব লাগে জলদি খাব লাগে ভোক লাগিছে এইফালে আমাৰ মহাৰাণী পূৰা ৰেডি হৈ গ'ল আৰু এইফালে আকিকালে আমি আহি পালোঁ কাহানী বায়ে ভাত পানী খাই বৈ এতিয়া ৰেডি হৈ গ'লোঁ আৰু এতিয়া ভিতৰলৈ সোমাইছিলোঁ তেতিয়া দেখিলোঁ মাহীক মাহী মানে মাহী শাহু তো তেওঁৰ লগতে বহি বহুত দেৰি কথা পতা হ'ল তো মই সেইটো সময়তে ভাবিলোঁ বোলো ভিডিঅ' একেবাৰে কৰা হোৱা নাছিলে এইটো চান্সতে বোলো অকণমান ভিডিঅ'টো উঠাই লওঁ বোলো আপোনালোকক তেতিয়া দেখাব পাৰিম নহ'লেতো নেদেখিলেইহেঁতেন একো আকৌ আহি সোমাই গ'লোঁ পোৱালিৰ ঘৰত দেখিছে নহয় মানে সেই জেঠাইহঁতৰ ঘৰত মেজেঙাৰ যিহেতু নেকি ওচৰতে ঘৰ নোসোমোৱাকৈ কেনেকৈ যাওঁ তো এনেও আহিবলগীয়া হৈ আছিলে তো আহি সোমাই ল'লোঁ অকণমান বোলো ইয়াক আকৌ অকণমান দেখাই লওঁ ইমান কিউট মিউটটোক আপোনালোকে দেখিতো ভাল পাব ন গৰম হৈ দিব লাগে নি কোৱা গৰম হৈ দিব লাগে নি মই গৰম হৈ দিলে ৰক্ষা নপাবা আকৌ ৰক্ষা নপাবা আকৌ কি হ'ল